Now come to the autotrophic nutrition. First of all, we will discuss nutrition in plants. অৰ্থাৎ আমি স্বপোষীয় পৰিপুষ্টি। তোমালোকে সকলোৱে জানা যে সেউজীয়া উদ্ভিদে কি কৰিব পাৰে, নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে। আৰু স্বপোষীয় পৰিপুষ্টি মানে মই কি কৈছিলোঁ, যে নিজে নিজৰ খাদ্য যোনে প্ৰস্তুত কৰি ল'ব পাৰে তেনেকুৱা ধৰণৰ যিবিলাক জীৱ আছে আমি তেহেঁতৰ ক্ষেত্ৰত কি পঢ়িছিলোঁ, স্বপোষীয় পৰিপুষ্টি হয় বুলি পঢ়িছিলোঁ। এতিয়া নিউট্ৰিশ্যন ইন প্লাণ্টছ অৰ্থাৎ প্লাণ্টৰ ক্ষেত্ৰতে কি হ'ব বা উদ্ভিদৰ ক্ষেত্ৰতে কি হ'ব স্বপোষীয় পৰিপুষ্টিৰ কথা আমি পঢ়িব পাৰিম। গতিকে আমি এতিয়া চাওঁ আহা নিউট্ৰিশ্যন ইন প্লাণ্টছ বা স্বপোষীয় পৰিপুষ্টি উদ্ভিদৰ ক্ষেত্ৰত কেনেকৈ হয়। প্লাণ্টছ প্ৰিপেয়াৰ দেয়াৰ অ'ন ফুড বাই ফটোচিন্থেছিছ। ইয়াত চোৱা, এটা ৱৰ্ড কৈছোঁ মই, ফটোচিন্থেছিছ, যাক আমি কি বুলি কওঁ অসমীয়াত, শালুক সংশ্লেষণ। এতিয়া ফটোচিন্থেছিছ ৱৰ্ডটো যদি আমি ব্ৰেক কৰি দিওঁ বা ছেপাৰেটলি চাওঁ, তেতিয়াহ'লে ফটো মানে কি, লাইট। আমি সকলোৱে জানো ফটো মিনছ লাইট, অৰ্থাৎ শালুক সংশ্লেষণৰ শালুক মানে হৈছে পোহৰ। সংশ্লেষণ মানে হৈছে কি, সৃষ্টি কৰা। সিন্থেছিছ মানে টু প্ৰিপেয়াৰ সামথিং, কিবা এটা বস্তু বনোৱা, সংশ্লেষণ কৰা, সৃষ্টি কৰা, সেই বস্তুটোকে আমি কি বুলি কওঁ, সিন্থেছিছ বুলি কওঁ। গতিকে ফটোচিন্থেছিছ ৱৰ্ডটোৱে একেলগে কি বুজাইছে বুলি ক'ব পাৰোঁ আমি, পোহৰৰ উপস্থিতিত কিবা এটা বস্তু সৃষ্টি কৰা। অৰ্থাৎ কিহৰ পোহৰৰ উপস্থিতিত, সূৰ্যৰ পোহৰৰ উপস্থিতিত। সূৰ্যৰ পোহৰৰ উপস্থিতিত যে উদ্ভিদে খাদ্য প্ৰস্তুত কৰে, সেইকাৰণে আমি এই প্ৰচেছটোক কি বুলি কওঁ, শালুক সংশ্লেষণ বা ফটোচিন্থেছিছ। এতিয়া ইয়াত কি হৈছে চোৱা, প্ৰচেছ বাই উইচ গ্ৰীণ প্লাণ্টছ প্ৰিপেয়াৰ দেয়াৰ অ'ন ফুড ইন প্ৰেজেন্স অফ ছানলাইট। অৰ্থাৎ সেউজীয়া উদ্ভিদে নিজৰ খাদ্য নিজে প্ৰস্তুত কৰিব পাৰে কিহৰ উপস্থিতিত, সূৰ্যৰ পোহৰৰ উপস্থিতি। টেক্স প্লেচ ইন লিভছ অফ প্লাণ্টছ। আৰু আমাক যদি সোধে এই শালু সংশ্লেষণ প্ৰক্ৰিয়াটোনো ক'ত হয়, এই শালু সংশ্লেষণ প্ৰক্ৰিয়াটো হয় সেউজীয়া উদ্ভিদৰ পাতৰ অংশত। ৰিকুৱাৰমেণ্টছ ফৰ ফটোচিন্থেছিছ, এতিয়া আমি চাব লাগিব এই শালু সংশ্লেষণ প্ৰক্ৰিয়াটো হ'বৰ কাৰণে আমাক কি কি বস্তু লাগে। যিকোনো এটা বিক্ৰিয়া হ'বলৈ হ'লে এ প্লাছ বি ইকুৱেলছ টু চি, অৰ্থাৎ এ আৰু বি লগ হৈ যদি চি প্ৰস্তুত কৰিবলৈ যাওঁ আমি, তেতিয়াহ'লে তাত লগা বস্তুকেইটা কি হৈছে, ৰিকুৱাৰমেণ্টকেইটা কি কি, এ আৰু বি তাৰ ৰিকুৱাৰমেণ্ট, আৰু ৰিয়েকশ্যনটোৰ আমি কণ্ডিশ্যনবিলাক চাওঁ যে কেনেকুৱাকৈ হৈছে, তাত হিট লাগিছে নেকি, তাত পানী দিছোঁ নেকি, ইত্যাদি ধৰণৰ আমি কিছুমান ৰিয়েকশ্যন কণ্ডিশ্যনছ চাওঁ। তেনেকৈ আমি এই শালু সংশ্লেষণটো এটা হৈছে বিক্ৰিয়া, অৰ্থাৎ ৰিয়েকশ্যন। গতিকে এই ৰিয়েকশ্যনটোতো আমি কি চাব লাগিব, তাৰ কি কি ৰিকুৱাৰমেণ্টছ আছে, বা ৰ মেটেৰিয়েল বা কেঁচা সামগ্ৰী বুলি ক'লে আমি কি বুজিম। ফটোচিন্থেছিছৰ ৰিকুৱাৰমেণ্টকেইটা হৈছে ক্লৰোফিল, ছানলাইট, কাৰ্বন ডাই অক্সাইড এণ্ড ৱাটাৰ। অৰ্থাৎ ফটোচিন্থেছিছ বিক্ৰিয়াটোৰ কাৰণে আমাক কি কি লাগিব, ফাৰ্ষ্ট অফ অল আমাক লাগিব ক্লৰোফিল, অৰ্থাৎ হৰিত কণা, ছানলাইট লাগিব, ছানলাইট মানে সূৰ্যৰ পোহৰ আমি সকলোৱে জানো, কাৰ্বন ডাই অক্সাইড, কাৰ্বন ডাই অক্সাইড গেছ লাগিব, ৱাটাৰ মানে আমাক পানী লাগিব। এই চাৰিটা বস্তু হ'লে আমি কি কৰিব পাৰিম, শালু সংশ্লেষণ বিক্ৰিয়াটো উদ্ভিদৰ ক্ষেত্ৰত সংঘটিত হয় বুলি আমি ক'ব পাৰিম। এতিয়া ইয়াত কি হয় চোৱা, এতিয়া ইয়াত তোমালোকে দেখিছা এইখন তোমালোকৰ ক্লাছ টেনৰ যিখন বুক আছে তাতো তোমালোকে এই ফটোখন দেখিবলৈ পাবা। ইয়াত দেখুওৱা হৈছে পাতৰ কেনেকৈ, পাতত শালু সংশ্লেষণ প্ৰক্ৰিয়াটো সংঘটিত হয়, তাৰ কোনটো অংশত কি কি আছে, পাতৰ যে যিটো লেমিনা অংশ, অৰ্থাৎ পাতৰ যিটো ওপৰৰ অংশটোত, তাত আমাৰ শালু সংশ্লেষণটো সংঘটিত হয়, আৰু তাত জাইলেম আৰু ফ্লোয়েম কিছুমান সংবহন কলা কিছুমান আছে, আৰু তাৰ ভিতৰতে আমাৰ কি সোমাই আছে, এই পাতৰ এটা প্ৰস্থছেদ দেখুওৱা হৈছে য'ত ক্লৰোপ্লাষ্ট, তাৰ ভিতৰত থকা বায়ুৰ যিখিনি অংশ, তাৰ ৰক্ষীকোষবিলাক ইত্যাদিবিলাক দেখুওৱা হৈছে। আৰু শালু সংশ্লেষণ বিক্ৰিয়াটোত যেতিয়া খাদ্য প্ৰস্তুত হয়,
আলোকসংশ্লেষণ বিক্ৰিয়াটোৰ কাৰণে প্ৰয়োজন হোৱা বস্তুকেইটাত আমি গম পালোঁ। এতিয়া বিক্ৰিয়াত যিখিনি খাদ্যবস্তু প্ৰস্তুত হ'ল সেইখিনি কেনেকৈ জমা হৈ থাকে, ইন দ্য ফৰ্ম অফ ষ্টাৰ্ছ, অৰ্থাৎ ষ্টাৰ্ছ আকাৰে সেইখিনি আমি কি কৰি ৰাখোঁ, জমা কৰি ৰাখোঁ। অৰ্থাৎ ষ্টাৰ্ছ আকাৰে উদ্ভিদে কি কৰে, সেইখিনি বস্তু জমা কৰি ৰাখে। আৰু ষ্টাৰ্ছৰ ফলত তোমালোকক দেখুওৱা হৈছে ষ্টাৰ্ছৰ যিটো ফৰ্মুলা, সেই ফৰ্মুলাটো তোমালোকক দেখুওৱা হৈছে C6H12O5N। তোমালোকক এই বস্তুটো মই বুজাম আচলতে কি হয়, কিয় আমি এনেকৈ লিখিলোঁ। তোমালোকে হয়তো জানা যে গ্লুক'জৰ ফৰ্মুলাটো হৈছে C6H12O6। এতিয়া যিটো ষ্টাৰ্ছ, সেই ষ্টাৰ্ছটো আচলতে গ্লুক'জৰে এটা পলিমাৰ, অৰ্থাৎ বহুত গ্লুক'জ লগ লাগিয়েই কি সৃষ্টি হয়, ষ্টাৰ্ছৰ সৃষ্টি হয়। গতিকে যেতিয়া ষ্টাৰ্ছ সৃষ্টি হ'ব তেতিয়া তাত এটা গ্লুক'জ নাথাকে, তাত বহুত গ্লুক'জ থাকিব। সেইকাৰণে আমি গ্লুক'জৰ লগতে গ্লুক'জৰ আমি এটা অক্সিজেন কমাই দিছোঁ, কাৰণ আমি এইটো পলিমাৰ সৃষ্টি কৰিব লাগিব। আৰু ব্ৰেকেট দি আমি এন লিখিছোঁ, অৰ্থাৎ এন সংখ্যক তাতে কি আছে, গ্লুক'জ অণু আছে। আমি ইয়াৰ পিছৰ ভিডিঅ'টোত আলোকসংশ্লেষণ বিক্ৰিয়াটোৰ বিষয়ে ডিটেইল ষ্টাডি কৰিম। এতিয়া তোমালোকে গম পালা যে অট'ট্ৰফিক নিউট্ৰিশ্যন মানে বা স্বপোষীয় পৰিপুষ্টিৰ ক্ষেত্ৰত আলোকসংশ্লেষণ নামৰ এটা বিক্ৰিয়া হয়। কিন্তু আমি এইটো কথা জানিব লাগিব যে এই বিক্ৰিয়াটোনো কেনেকৈ হয় আৰু তাত উৎপন্ন হোৱা বস্তুবিলাক কি কি, আৰু বিক্ৰিয়াটোৰ বিভিন্ন দশাৰ কথা আমি ভালদৰে জানিব লাগিব। তাৰ কাৰণে তোমালোকে ভিডিঅ'বোৰ চাই থাকিবলৈ নাপাহৰিবা, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰি লোৱা আৰু বেল আইকনটো ক্লিক কৰি দিবা যাতে তোমালোকে নটিফিকেশ্যনবিলাক পাই থাকা।